নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি স্বাস্থ্য বিভাগৰ পৰীক্ষা স্থগিত কৰিছে। তো আজি এখন অফিচিয়েলি নটিচ প্ৰকাশ হৈছে। তো এই নটিচখনত কি কি লিখিছে, লগতে আপোনালোকে এই নটিচখন কেনেকৈ ডাউনলোড কৰিব, তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এইটো হৈছে DME-ৰ অফিচিয়েলি ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটো লৈ আহিব আৰু মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো আপোনালোকক হয়তো লিংকটো দি দিম। তো ইয়াতে আপোনালোকে তলফাললৈ যাব আৰু ইয়াতে আপোনালোকে যিটো ৰিক্ৰুইটমেণ্ট অপশ্যন দেখা পাইছে ইয়াতে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত পুনৰ এখন নতুন পেজ খোল খাব আৰু ইয়াতে আপোনালোকে ওপৰতে দেখা পাব নটিচ পষ্টপনমেণ্ট অফ ৰিটেন এক্সামিনেশ্যন অফ গ্ৰেড ফ'ৰ পোষ্ট। তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব নটিচখন চোৱাৰ বাবে। তো ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ তাত এই যিখন নটিচ সেইখন ডাউনলোড হৈ যাব আৰু ইয়াতে আপোনালোকক মই দেখুৱাই দিছোঁ। তো এইখনে হৈছে সেই নটিচখন। তো ইয়াতে চাব পাৰে আপোনালোকে 16 জুন 2022, মানে আজি এই নটিচখন প্ৰকাশ কৰি দিছে অফিচিয়েল ৱেবছাইটত। তো ইয়াতে যিটো আপোনালোকৰ 19 জুনত এক্সাম হোৱাৰ কথা আছিল সেই এক্সামটো আপোনালোকৰ পষ্টপন কৰি দিয়া হৈছে আৰু নতুনকৈ আপোনালোকৰ ডেটটো ঘোষণা কৰিছে। তো ইয়াতে চাব পাৰে দ্য ৰিটেন এক্সামিনেশ্যন উইল নাও বি হেল্ড অন 3 জুলাই 2022 আপোনালোকৰ 11টা বজাৰ পৰা 12টা 30লৈকে আপোনালোকৰ এই এক্সামটো হ'ব। তো এইখিনি আপোনালোকে চাব পাৰে। তো এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। ধন্যবাদ।